আজি অসমবাসীৰ বাবে এটা ঐতিহাসিক দিন। ব্ৰহ্মপুত্ৰৰ ওপৰত হ'বলগীয়া দুখনকৈ দলঙৰ নিৰ্মাণ কাৰ্যৰ শুভাৰম্ভ আৰু আধাৰশিলা কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। দিল্লীৰ পৰা ভাৰ্চুৱেলি এই কাৰ্যসূচীত অংশ ল'ব দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে। যোৰহাট মাজুলী সংযোগী দলঙৰ নিৰ্মাণ কাৰ্যৰ শুভাৰম্ভণি আৰু ধুবুৰী ফুলবাৰী সংযোগী দলঙৰ আধাৰশিলা স্থাপন কাৰ্যসূচীত অংশ ল'ব প্ৰধানমন্ত্ৰী মোদীয়ে। শুভাৰম্ভ কৰিব মহাবাহু ব্ৰহ্মপুত্ৰ জাহাজৰো। মাজুলীৰ এই অনুষ্ঠানত উপস্থিত থাকিব কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰী, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ইয়াৰ পাছতেই ফুলনিত অনুষ্ঠিত হ'ব এক মুকলি সভা। আমি পুনৰবাৰ আপোনালোকক জনাইছোঁ, আজি সমগ্ৰ ৰাজ্যবাসীৰ বাবে এক ঐতিহাসিক দিন আৰু ব্ৰহ্মপুত্ৰৰ ওপৰত দুখনকৈ দলঙৰ নিৰ্মাণ কাৰ্যৰ শুভাৰম্ভ আৰু আধাৰশিলা কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু দিল্লীৰ পৰা ভাৰ্চুৱেলি এই কাৰ্যসূচীত অংশ ল'ব দেশৰ প্ৰধানমন্ত্ৰীগৰাকী। আমি পৰে পৰে আপোনালোকক পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই আছোঁ কি ধৰণে মাজুলীবাসী যথেষ্ট উৎসাহিত হৈছে। এয়া বলুকা চিত্ৰ তৈয়াৰ কৰা দেখিবলৈ পোৱা গৈছে ব্ৰহ্মপুত্ৰৰ পাৰত। সকলোৱে উৎসাহেৰে ৰৈ আছে আৰু এক দীৰ্ঘদিনীয়া মাজুলীবাসীৰ যি যাতায়াতৰ দীৰ্ঘদিনীয়া দুৰ্যোগ, সেই দুৰ্যোগ নাশ কৰি আজি প্ৰধানমন্ত্ৰীয়ে এয়া আধাৰশিলা আৰু ভূমিপূজনত অংশ ল'ব ভাৰ্চুৱেলি মাধ্যমেৰে। আৰু আমি আপোনালোকক দেখুৱাই আছোঁ এয়া পৰিৱেশ, ব্ৰহ্মপুত্ৰৰ পাৰত এক সুন্দৰ পৰিৱেশ তৈয়াৰ কৰা হৈছে। আৰু এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ মাজুলীৰ পৰা আমাৰ সাংবাদিক জিতুমণি নেওকৰ সৈতে। জিতুমণি নেওক, মাজুলীবাসীৰ বাবে এক যথেষ্ট উৎসাহৰ দিন আজি, কাৰণ ইয়াৰ পূৰ্বেও কিন্তু ৰাজ্যবাসীৰ বাবে দেখিবলৈ পোৱা গৈছিলে যে শিৱসাগৰতো 1,00,000 লোকক ভূমিপত্তা প্ৰদান কাৰ্যসূচীত অংশ লৈছিলে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে। লগতে বিশ্বনাথ আৰু চৰাইদেউ মেডিকেল কলেজৰ আধাৰশিলাটো অংশ লৈছিলে। গতিকে আজি পুনৰ অসমৰ এক উন্নয়নমূলক কামত অংশ লৈছে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে। নিশ্চয় ৰাজ্যখনৰ বাবে এক ইতিবাচক খবৰ জিতুমণি নেওক। হয় ক'লে এক ইতিবাচক খবৰ, এক নতুন বাৰ্তা। আৰু ক'ব লাগিব যে যি ধৰণৰ এক পদক্ষেপ হাতত লৈছে যে দুখনকৈ দলং অসমৰ এক ইতিহাসত নতুন ঘটনা। আৰু স্বাভাৱিকতে ক'ব লাগিব বহু লোকৰ জীৱনত এক মুক্তিৰ দুৱাৰ যেন খোল খালে, কাৰণ দেখিবলৈ পোৱা গৈছিল যে মাজুলীৰ পৰা আৰম্ভ কৰি ধুবুৰী সেই জেগাটো যদি চোৱা যায় যে কেনেধৰণে এক জীৱন কটাইছিল সাধাৰণ লোকসকলে, কিন্তু আজিৰ যি কাৰ্যসূচী ইয়াৰ জৰিয়তে তেওঁলোকৰ জীৱনৰ সেই বন্দিত্ব খোল খালে। আৰু এক প্ৰকাৰে ক'ব লাগিব আজি মাজুলীত মই বৰ্তমান যিহেতু উপস্থিত আছোঁ, মাজুলীৰ দৃশ্য আপোনালোকক দেখুৱাইছোঁ যে কিমান সংখ্যক লোক ইতিমধ্যে উপস্থিত হৈছে। হাজাৰ হাজাৰ লোকৰ ইয়াত আগমন ঘটিছে বিভিন্ন প্ৰান্তৰ পৰা। দেখিবলৈ পোৱা গৈছে পথাৰেদি মানুহ আহিছে, পথেদি মানুহ আহিছে, চৌদিশৰ পৰা কেৱল মানুহ আৰু মানুহ দেখিবলৈ পোৱা গৈছে, জনস্ৰোত বৈছে ইয়াত। আৰু সকলোৰে এটাই কথা যে তেওঁলোকৰ কাংক্ষিত সপোনৰ দলংখন হ'ব, আৰু সেই তাতকৈ আৰু আনন্দৰ বিষয় একো নাই, কাৰণ নিমাতীৰ যি ঘাটেদি অহা যোৱা কৰা বা যি ধৰণৰ এক বাধ্যবাধকতা বা যি ধৰণৰ বাধা আছিলে সেইবোৰ দূৰ হ'ব, এক নতুন জীৱন তেওঁলোকৰ আৰম্ভ হ'ব। তাক লৈ পেলাই দেখা গৈছে এয়া সম্পূৰ্ণ ইয়াৰ যি ধৰণৰ সাধাৰণ লোকসকল আহিছে তাৰ দৃশ্য মই পোনে পোনে দেখুৱাইছোঁ। আৰু এটা কথা কওঁতে আপোনালোকক নিউজ লাইভৰ দৰ্শক জনাব বিচাৰিছোঁ যে ইতিমধ্যে দেখা গৈছে যে ইয়াতে মই বৰ্তমান ফুলনিত উপস্থিত আছোঁ, ইয়াত আহি উপস্থিত হ'ব কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰী, তেওঁৰ লগত মুখ্যমন্ত্ৰীৰ পৰা আৰম্ভ কৰি বিত্তমন্ত্ৰী, স্বাস্থ্যমন্ত্ৰী সকলো ইয়াত আহি উপস্থিত হ'ব। তাৰ সকলো প্ৰস্তুতি ইয়াত দেখিবলৈ পোৱা গৈছে। আৰু দেখিবলৈ পোৱা গৈছে যে ইয়াতে ইতিমধ্যে ঢৌ ফালি যেন মানুহ আহিছে, মানুহৰ ঢৌ মানুহে ফালি ইয়াত যেন সোমাইছে, এফালৰ পৰা সমগ্ৰ পৰিৱেশ আমি দেখুৱাবলৈ যত্ন কৰিছোঁ। আমাৰ লগত যিহেতু বিজেপিৰ মুখপাত্ৰ আছে, মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে আজি কাৰ্যসূচী কেনেধৰণে আপোনালোকে কৰিছে, কি কি কাৰ্যসূচী হ'ব, কোনে কোনে অংশগ্ৰহণ কৰিব আৰু কিমান সময়ত আপোনালোকে আৰম্ভ কৰিব? অসমৰ ৰাইজে উন্নয়নৰ পথত খোজ দিছে আৰু আজি এই জনশ্ৰুতিটোৱে তাৰ প্ৰমাণ কৰে। বিশেষকৈ মাজুলী আৰু যোৰহাটক সংযোগী যিখন দলং, এই দলংখন ৰাইজে বহুত অধীৰ আগ্ৰহে বাট চাই আছিলে। আজি দিনটো এক ঐতিহাসিক দিন আৰু এই দিনটোতে আজি মাজুলী যোৰহাট সংযোগী দলঙৰ লগতে আজি ধুবুৰী ফুলবাৰী সংযোগী যিখন দলং, এই দলঙৰ নিৰ্মাণ কাৰ্যৰ শুভাৰম্ভ হ'ব। এই দিনটো আজি এইকাৰণে ঐতিহাসিক বুলি কৈছোঁ যে ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আজি ভাৰ্চুৱেলি এই গোটেই কাৰ্য তেখেতে সম্পাদন কৰিব। আৰু এই কাৰ্যসূচীত আজি আমাৰ ৰাষ্ট্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰী ডাঙৰীয়াৰ লগতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু আমাৰ অসম মন্ত্ৰীসভাৰ কেইবাজনো মন্ত্ৰী, আমাৰ কেইবাজনো সাংসদ, ইতিমধ্যে আপোনালোকে দেখিছে যে আমাৰ কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়া, আমাৰ প্ৰদান বৰুৱা ডাঙৰীয়া, তপন গগৈ ডাঙৰীয়া ইতিমধ্যে সাংসদ, তেখেতসকল তিনিজন ইয়াত উপস্থিত হৈছে। আমি এটা কথাই ক'ব বিচাৰোঁ যে আজি অসমৰ যি সৰ্বাংগীন উন্নয়ন, আজি আমাৰ ৰাজ্যখনত যে 20,000 কিলোমিটাৰ যে পথ আজি পকীকৰণ হ'ল, আজি যে আমাৰ 1,000খন যে কাঠৰ দলং আজি পকীকৰণ যে হ'ল, আৰু এই কামখিনি হোৱাৰ পিছত আজি এটা বৃহৎ এই যিখন দলং, এই দলঙৰ কামটো যেনেকৈ শুভাৰম্ভ হ'ব, গতিকে ৰাইজৰ যিটো জনশ্ৰোত, মই এইটোৱেই ক'ব বিচাৰোঁ যে অসমৰ ৰাইজে এতিয়া উন্নয়নৰ পথত খোজ দিছে। ভাৰতীয় জনতা পাৰ্টীয়ে উন্নয়ন আনিবলৈ সক্ষম হৈছে আৰু ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰে আজি অসমেই নহয়
সমগ্র উত্তর পূর্বাঞ্চলের সর্বাঙ্গীন বিকাশের কারণে কাম করেছে, তার কারণে রাইজ আজ ভারতীয় জনতা পার্টির লগত। মই আৰু এটা দৃশ্য দেখাই যে ইতিমধ্যে মাজুলীর যেহেতু তীর্থস্থান আর ইতিমধ্যে ইয়ার সত্রাধিকার যখন সত্রাধিকার প্রভু ঈশ্বর আহি উপস্থিত হয়েছে আর এনে ধরনের ইয়াতে সম্মান জানায় ইয়াতে আসন গ্রহণ করবলে দিয়া হয়েছে। মাজুলী সত্রসমূহ সত্রাধিকারসকল ইয়াত দেখিলে পোৱা গৈছে যে তেওঁলোকে ইতিমধ্যে আসন গ্রহণ করেছে আর ইয়াতে অনান্য যখন বৈষ্ণব আহিছে মই তেওঁলোকৰ দুই এজনের সাক্ষাৎ লোলে চেষ্টা করি। মই আপনার ওসলে আহিছো, কেনেকুৱা অনুভব আজি মাজুলীবাসী হিসাবে? মাজুলীবাসী হিসাবে আমি কোনো রাজনৈতিক দলের মানুষ নহয়, আমি সর্বসাধারণ সত্র বৈষ্ণব। কথা হল কি, মাননীয় মুখ্যমন্ত্রী মহোদয়ে মাজুলীর যে সর্বাঙ্গীন বৈপ্লবিক পরিবর্তন ঘটালে তারপরে আমি তেখেতৰ ওচৰত মাজুলীবাসী আমি চির কৃতজ্ঞ, আর সেই কারণে আমি আজি তেখেতক এক অন্তরেরপ্রা একটা অভিনন্দন জানাবর কারণে আমি তেখেতক এক শুভেচ্ছামূলক বার্তা দিবর কারণে আমি সত্রেরপরা আমি দৌড়ি আহিছো। হয়, সত্রেরপরা দৌড়ি আহিছে, মই দেখাইছো যে বিভিন্ন জন ইতিমধ্যে আহিছে আর আপনি ভাল লাগিছে। আর মুখ্যমন্ত্রী মাজুলীর উন্নয়নের কারণে যিখিনি কাম করে গেল তেখেতৰ কাৰ চির কৃতজ্ঞ, আর তেখেতৰ আহু ভবিষ্যৎ উজ্জ্বল কামনা করছি। আর মই চেষ্টা করি, যেহেতু বিজেপির অন্য এজন মুখপাত্র আমার লগত আছে, মই আপনার ওসলে আহিছো, কি কব যে যি আজি পরিবেশ, এই পরিবেশত আসলে একটা ডাঙর আজি উপহার পাইছে অসমবাসীয়ে, মাজুলীবাসীয়ে। এই মুহূর্তে ইয়াত উপস্থিত থাকি আপনি কেনে অনুভব করেছে বা আয়োজন কি চলছে আপনার? আসলে এখার কথা সকলোর অন্তর চুই যায়, কথারে নহয় কামেরে পরিচয়। পূর্বতে ব্রহ্মপুত্রর ওপর দলঙর কারণে আন্দোলন করবলগা হয়েছিল, অসমিয়া তেজাল যুবক শহীদ হয়েছিল, ভারত সরকারের সঙ্গে চুক্তি পর্যন্ত হয়েছিল। কিন্তু মাননীয় মুখ্যমন্ত্রী শ্রীযুত সর্বানন্দ সোণোৱাল ডাঙরের নেতৃত্বত আজি এই সপোন আন্দোলন নকরাক প্রতিশ্রুতি মতেই আপনার বাস্তবায়িত হয়েছে। আর বিশেষক এই যে ভূমি পূজন আরম্ভ হব, ইতিমধ্যে ইয়ার নিবিদা পর্যন্ত হয়ে গেছে, যে ঠিকাদারী প্রতিষ্ঠান কাম লাভ করেছে, ইয়া কেবল কামর শুভারম্ভ। আর ধুবুরী ফুলবাড়ি সংযোগী দলং ইয়ার পূর্বতে কংগ্রেস সরকারে ঘোষণা করেছিল, কিন্তু কোনো বাজেটত পুঁজি আবন্টন হওয়া নাছিল, কোনো এস্টিমেট নাছিল। এতিয়া প্রায় 5,000 কোটি টাকার যে বাজেট এস্টিমেট এই সরকারখনে অত্যন্ত বিজ্ঞানসম্মতভাবে করেছে। গতি আমার ব্রহ্মপুত্রখনের দুই পার সংযোগ ঘটার ক্ষেত্রে এখন সরকারে যে উদ্যোগ লৈছে এয়া শলাগ লবই লাগিব সকলোয়ে। আর এই মুহূর্তে মই কংগ্রেস দলক একটা কথা আহ্বান জানাম, আজি কংগ্রেসের একটা সজাতি দলিয়ালে আহিব লাগিছিল আদরণি জানাবলে, কারণ 4 মাস পূর্বে রিপুন বৰাৰ নেতৃত্বত নিমাতীঘাটত যেধরণে মাজুলীবাসীক উপলুঙা করেছিল সর্বানন্দ সোণোৱাল ডাঙরিয়াক লৈ, যে মাজুলী দলং কি হল, মাজুলী যোৰহাট সংযোগী দলঙৰ প্রতিশ্রুতি কলে গল, আজি সেই রিপুন বৰা কত গল? তেওঁ আহি অন্তত কেন্দ্রীয় মন্ত্রী নীতিন গাডকারী ডাঙরিয়াক, আমার মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল ডাঙরিয়াক রাজনীতির ঊর্ধ্বত গৈ বিকাশের স্বার্থত আদরণি জানা উচিত আছিল। আর আমি নিশ্চিত এবার নির্বাচনত কংগ্রেসের প্রার্থীর মাজুলীত আমানতর ধন জব্দ হব এই অপমানের বাবে। এয়া আছিল ফলের মন্তব্য। মই দেখাইছো যে আজি এই মুহূর্ত কি সংখ্যক লোক আহিছে আর মাজুলীবাসী ইয়াতে উপস্থিত হয়েছে এই বিভিন্ন প্রান্তরপ্রা, যেহেতু মই পুনৰ কৈছো পথারে পথেরে দেখা গৈছে মাজুলীর লোকসকল আহিছে। মই আপনার ওসলে আহিছো, আজি একটা সৌভাগ্যশীল দিন, আজি এটা আপনাদের প্রাপ্তির দিন, কি কব? আমি মাজুলীবাসী নথৈ আনন্দিত হয়েছো। বিশেষক আমার স্বাস্থ্য যাতায়াত এইবিল অসুবিধা আসে, দলংখন নির্মাণের ক্ষেত্রে যি ভূমিকা ললে এই ভূমিকার বাবে আমি মাজুলীবাসীর হয়ে আমি আশীর্বাদ করছো। তখেতর রাজনৈতিক জীবন আরও আগবাড়ি যাক, তখেতে বাবে আরও করবল বহুত আছে, সেই কামখিনি করক। আর বিশেষ সর্বানন্দ সোণোৱাল আজি অসম সরকার বুলেই নহয় ছাত্র অবস্থার পরাই মাজুলীর লগত এই দীর্ঘদিনিয়া দলঙর দাবি উত্থাপন করে আসছিলেন, তেখেতৰ নেতৃত্বতে অসম সরকারে এই কামটো করলে আমি মাজুলীবাসী সচাকৈ আনন্দিত, সচাকৈ গৌরবান্বিত। আর আমি আশা রাখো যে তেখেতক ভগবানে কুশলে রক্ষা করো। মাজুলীবাসী কৃতজ্ঞ। আর মই এটা কথা পুনৰ কওঁ যে যেহেতু কিছু সময় পিছতে প্রায় 12 বজাৰ পিছতে যেহেতু দেশের প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে ইতিমধ্যে দেখা যাব যে তেওঁ ডিজিটেলি যেহেতু উদ্ঘাটন করব, বিশেষ আধারশিলা স্থাপন করব, আর তার কারণে সকল প্রস্তুতি ইতিমধ্যে আরম্ভ হয়েছে। আর ইয়াতে এখন বৃহৎ, যদি ক্যামেরা পার্সন ভবেনে দেখা, ইয়াত বৃহৎ যেটা প্রায় 80 ফুটের যে মঞ্চ, ইয়াতে মঞ্চত যদি দেখবলে পায় নিশ্চয়ই আপনাকে ইয়াতে আপনার দৃষ্টিগোচর হব যে ইয়াতে যেহেতু ভিজুয়েলি সকল
সকলো দেখুৱা হ'ব যে কেনেধৰণে উদ্ঘাটন কৰা হ'ব আৰু তেওঁৰ যি ভাষণ প্ৰধানমন্ত্ৰীৰ যি মন্তব্য ইয়াতে প্ৰতিফলিত হ'ব আৰু ইয়াৰ যি দৃশ্য সেয়াও প্ৰধানমন্ত্ৰীয়ে চাব পাৰিব। তাৰ এক ব্যৱস্থা কৰা হৈছে ডিজিটেলি, এক সুন্দৰ ব্যৱস্থা কৰা হৈছে যাৰ জৰিয়তে মাজুলীৰ প্ৰতিটো মাজুলীৰ যি বাৰ্তা সেই বাৰ্তা ইয়াত প্ৰতিফলিত হ'ব। ইয়াত হাজাৰ হাজাৰ লোক সাক্ষী হৈ ৰ'ব আৰু আমি দেখুৱাইছোঁ সমগ্ৰ পৰিৱেশ আপোনালোকক যে কিমান সংখ্যক লোক ইতিমধ্যে আগমন ঘটিছে মাজুলীলৈ। ফুলনিৰ দৃশ্য ফুলনিত দেখিবলৈ পোৱা গৈছে, আবাল বৃদ্ধ বনিতা সকলো ইয়ালৈ আগমন ঘটিছে, বিভিন্ন প্ৰান্তৰ পৰা আগমন ঘটিছে। মাজুলীৰ প্ৰতিটো পঞ্চায়তৰ লোকে ইয়াতে ভিৰ কৰা পৰিলক্ষিত হৈছে। ইয়াৰ উপৰি ঢকুৱাখানা, লখিমপুৰৰ পৰা আৰম্ভ কৰি ধেমাজিলৈকে বিভিন্ন প্ৰান্তৰ লোকে ইয়াত সোঁত বৈছে, কাৰণ এইটো এটা ঐতিহাসিক ক্ষণ আৰু এই ঐতিহাসিক ক্ষণটো সাক্ষী হৈ থাকিব বিচাৰে প্ৰতিজন লোক। আৰু প্ৰতিজন লোকৰ এটাই ইচ্ছা যাতে সোনকালে দলংখন হয় আৰু তেওঁলোকৰ বিশেষকৈ মাজুলীবাসীৰ যেন এই যি ধৰণৰ অসুবিধা সেই অসুবিধাসমূহ দূৰ হয়। আপুনি মাজুলীবাসী হিচাপে কি ক'ব? মই মাজুলীবাসীৰ বিষয়ে ভাবে আজি অত্যন্ত সুখী হৈছোঁ। সেইকাৰণে আমাৰ যিখন দীৰ্ঘদিনীয়া দলঙৰ দাবী আছিলে সেই দলং আমাৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াদেৱৰ নেতৃত্বত আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ বদান্যতাত আমি আজি লাভ কৰিবলৈ সক্ষম হৈছোঁ। ইয়াৰ এটা আমাৰ ঐতিহাসিক দিন। গতিকে আমি মাজুলীবাসীয়ে যোগাযোগৰ ক্ষেত্ৰত অত্যদিনে জীয়াতু ভুগি অহা যি সমস্যা সেই সমস্যা সমাধান হ'ব বুলি আমি আশা কৰিছোঁ। সমস্যা সমাধান হ'ব আৰু আজিৰ দিনটো তাৰে কুঁহিপাত মেলিছে আৰু মই সমগ্ৰ পৰিৱেশ আপোনালোকক দেখুৱাই আছোঁ যে ইয়াতে প্ৰায় 40,000 লোক বহিব পৰাকৈ আসনৰ ব্যৱস্থা কৰা হৈছিলে। 40,000 লোক ইতিমধ্যে ইয়াতে দেখা গৈছে যে আসন সম্পূৰ্ণ হৈ গৈছে আৰু বহুসংখ্যক লোকৰ সোঁত বৈ আছে আৰু এই সমগ্ৰ ফুলনিৰ এই যি পথাৰত ইয়াৰ আৰম্ভ কৰা হৈছে এই অনুষ্ঠান ইয়াত দেখিবলৈ পোৱা গৈছে যে ইতিমধ্যে লোকে নধৰা হৈছে, লোকাৰণ্য হৈ পৰিছে, চৌদিশে কেৱল মানুহ আৰু মানুহ দেখিবলৈ পোৱা গৈছে আৰু আজি এই পবিত্ৰ মুহূৰ্তটো বিশেষকৈ মাজুলীবাসীৰ কাৰণে অতি গুৰুত্বপূৰ্ণ মুহূৰ্ত। গতিকে এই মুহূৰ্তটো যাতে সুন্দৰ আৰু সৰ্বাংগ সুন্দৰ হয় তাৰ কাৰণে দেখা গৈছে মাজুলীবাসী ওলাই অহা পৰিলক্ষিত হৈছে। তাৰোপৰি দাঁতি কাষৰীয়া জিলাসমূহৰ পৰাও ইতিমধ্যে ওলাই আহিছে আৰু কিছু সময়ৰ পিছতে যিহেতু ইয়াতে অনুষ্ঠান আৰম্ভ হ'ব আৰু যি কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰী আহি ইয়াত উপস্থিত হ'ব ভূমিপূজনৰ পিছতে তেওঁ পোনে পোনে ইয়ালৈ ৰাওনা হ'ব। ইতিমধ্যে মুখ্যমন্ত্ৰী ইয়ালৈ ৰাওনা হ'বলৈ ঠিক কৰিছে আৰু আমি সমগ্ৰ পৰিৱেশ দেখুৱাইছোঁ যিহেতু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহি ইয়াত উপস্থিত হ'ব আৰু ইয়াতে যিসকল লোক আহি ইয়াত দেখা গৈছে যে ইয়াত তেওঁলোকে আসন গ্ৰহণ কৰিছে, তেওঁলোকৰ বিভিন্ন প্ৰান্তৰ পৰা আহি অতি উৎসাহে আসন গ্ৰহণ কৰিছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব আজি কেনেকুৱা লাগে? আজি বহুত ভাল লাগিছে, কিমান ভাল লাগিছে নিজে ভাষাই বুজাব নোৱাৰিম। আমি মানে বহুত দিনৰ পৰা এই অনুষ্ঠানটোৰ কাৰণে বহুত আপছেট হৈ আছিলোঁ আৰু আজি আমাৰ বহুত ভাল লাগিছে। বহুত অসুবিধা আছিল, অসুবিধা আছিল, আজি সকলো পূৰ হ'ব বুলি ভাবিছোঁ। কি ক'ব, কি ক'ব? আমাৰ মানে মাজুলীখন বিশ্ব ঐতিহ্য ক্ষেত্ৰ হ'ব লাগে, তাৰবাবে মই এখন গ্ৰন্থ ইতিমধ্যে উপহাৰ দিছোঁ তোমাক। হয়, ক'ব লাগিব মাজুলীক লৈ আচলতে সকলো আৱেগিক আৰু মাজুলী সুন্দৰ, সৰ্বাংগ সুন্দৰ আৰু বিশেষকৈ যোগাযোগৰ ক্ষেত্ৰত আগবাঢ়ি যোৱাটো সকলোৱে বিচাৰে। বহুত ভাল লাগিছে, আজি এইটো পৰিৱেশ আমি অনুভৱেই কৰা নাছিলোঁ, বহুত ভাল লাগিছে। আমি ভাৰত স্বাধীন হোৱাৰ পৰা এতিয়া ব্ৰহ্মপুত্ৰ দলংখন পোৱাৰ কাৰণে মাজুলীবাসী লোকৰ মতামত আমি আপোনালোকক পোনে পোনে দেখুৱাইছোঁ আৰু এনেধৰণে দেখা গৈছে যে এতিয়া লোকে লোকাৰণ্য হৈ পৰিছে আৰু সত্ৰাধিকাৰ প্ৰভু ঈশ্বৰসকলকো এক দৃশ্য দেখুৱাব কেমেৰামেন ভৱেনে ইতিমধ্যে তেওঁলোকে আসন গ্ৰহণ কৰিছে আৰু তেওঁলোকে আশীষ দিছে যে যাতে এই মন এই এই যি তেওঁলোকে বিজেপি চৰকাৰে যি পদক্ষেপ লৈছে যাতে সেয়া সুন্দৰ আৰু সৰ্বাংগ সুন্দৰ হয় আৰু বিশেষকৈ মাজুলীৰ যি যাতায়াতৰ অসুবিধা সেয়া যেন আজীৱনৰ কাৰণে দূৰ হয়, এক নতুন দিগন্তৰ যাতে সূচনা হয় তাৰ কাৰণে দেখা গৈছে যে ইয়াতে সত্ৰাধিকাৰ প্ৰভু ঈশ্বৰকলো আগবাঢ়ি আহিছে আৰু তেওঁলোকে আসন গ্ৰহণ কৰিছে এই অনুষ্ঠানত। আৰু ইতিমধ্যে দেখা গৈছে যে কেইবাগৰাকীও বিধায়ক আহি উপস্থিত হৈছে, সাংসদ ইয়াতে প্ৰধানবোৰক দেখিবলৈ পোৱা গৈছে আৰু বিজেপি কেইবাগৰাকী বিধায়কক দেখিবলৈ পোৱা গৈছে, সকলো আহি ইয়াত উপস্থিত হৈছে আৰু সকলোৰে এটাই কথা যে ইয়াতে সাধাৰণ যিসকল লোক সমবেত হৈছে সকলোৰে এটাই কথা যে মাজুলী এই দলঙে এক নতুন যুগৰ সূচনা কৰিব। আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত, পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম।